Jharkhand Vidhanabhat Asta Voto Joy Mukhyamantri Champai Soren Hatsolista Vote Love Champai Sorenar Birudhi Poikhar 29ta Vote 2 February Mukhyamantri Hisabe Hopot Loisil Champai Sorene Rajyapalor Bhakhonor Pisot Aji Dintur Babe Sthogito Vidhanabhar Kamkaj Kailoi Punor 9:30 Arambho Hobo Ditiyo Dinar Karjosuchi Birudhir Protibador Babe 1 Minutote Bhakhon Hamorile Rajyapale Sarkari Nijukti Porikhat Hua Durnitik Loi Kothor Sarkar Prostokakor Fadilor Pora Arambho Kori Bibhinno Khelimeli Dur Korar Babe Kendra Sarkare Anise Bishesh Bidheyok Sarkari Nijukti Porikhat Khelimeli Korile Bihibo 3 Pora 10 Bosoror Jail 1 Koti Taka Porjonto Jorimona Jera Rontot Probonsok Manok Solihar Saistro Porikha Khonte Pisote Adalotot Hajir Korabo Manok Solihar Khonibare Alipur Dwarot Greptar Korisil Manok Solihar Manokor Biruddhe Gusor Doribo Prayato Horir Sorsabit Siddharth Borgohar Pitriye Pakistanor Aroki Thanat Hontrakwadi Bhoyankor Akrobon Khaibaror Dera Ismail Khanor Bhoyankor Akrobonot Nihoto 10 Jon Aroki Tinita Sthanor Pora Aroki Thanaloi Akrobon Hontrakwadir Pray 2 Ghonta Dhori Solil Aroki Hontrakwadir Songhorsh Asta Voto Joy Hol Mukhyamantri Champai Soren Moscow Batrile Swagotom Chonaisu, Studio Magitashre, Prothome Apunalko, Jharkhand Vidhanabhar, Ekebare Shehotiya Update, Janabole Bisarisu, Asta Vote Asil Aji, Mukhyamantri Champai Soren, Joy Hoise, Asta Votot, 47ta Vote, Love Korise Mukhyamantri Champai Sorene, Anhate, Birudhir Poikhot, Vote Dile, Ba Birudhir Poikhor Ji, 29 Jon Bidhayake, Birudhir Poikhot, Vote Diye, 2 February, Jharkhand Mukti Morcha Congress aru RJDR Somorthonot Mukhyamantri Hisabe Hopot Loisil Champai Sorene Purbar Mukhyamantri Hemant Sorenok EDA Greptar Korile aru tar pisote Jharkhandor Mukhyamantri Hisabe Hopot Loisil Champai Sorene Champai Sorene ajir din tu teor ji sankhya goristota heya praman kori dekhabolukia ajir din tu nirdharan kora hoisil aji floor test asil aru aji floor testot teo জয় হইছে আনহাতে আজি ফ্লোর টেস্টত হদ্য প্রাক্তন বা হদ্য গ্রেপ্তার হুয়া হেমন্ত সোরেন প্রাক্তন মুখ্যমন্ত্রী গড়াকি হদ্য প্রাক্তন মুখ্যমন্ত্রী গড়াকি তেও উপস্থিত আছিল তে আদালতে অনুমতি দিছিল আজি রাষ্ট্রপতির উপস্থিত থাকার ভাবে আর জি ধরনে ঝাড়খণ্ড মুক্তি মোর্চা কংগ্রেসে জি ধরনে দাবি কৰিছিল যে 47 ভোট তেওঁলোকৰ কইতে আছে প্রথম দিনটো যেতিয়া ৰাজ্যপালক সাক্ষাৎ কৰিবলৈ গৈছিল তেতিয়াই 43 গৰাকী বিধায়কৰ সমৰ্থন লৈ সহি লৈ গৈছিল ৰাজ্যপালৰ ওচৰলৈ চম্পাই সোরেনৰ নাম যেতিয়া মুখ্যমন্ত্রী হিচাপে বা হেমন্ত সোরেনৰ পিছতে চম্পাই সোরেনৰ যেতিয়া দায়িত্ব দিয়া হৈছিল আনহাতে এতিয়া আস্থা ভোট জয় হৈছে কিন্তু বিজেপিয়ে খুৰাদাৰ সমালোচনা কৰি আহিছে যে এই Joy Holeu, yar purbe asalote Asta Votor purbe ji Joy huar gutei prohongot BJP e dhorone koisile je Joy Hole Jharkhandor porajoy kyonu Jharkhandor mukhyamantri egoraki ene koi kuti tokia ke ba hazar kuti tokia kelengkari bitiyok kelengkari itimonte idir jerar sanmukhin hoi idir hatot greptar hobologia hoise জি সরকারি পক্ষ তা ঝাড়খণ্ড মুক্তি মোর্চা কংগ্রেসৰ বিধায়ক আছে ঝাড়খণ্ড মুক্তি মোর্চা নেতৃত্বাধীন সরকারখনৰ কংগ্রেসৰ বিধায়ক আৰু লগতে আছে আৰজেডিৰ এগৰাকী বিধায়ক বাহিৰৰ পৰা তেওঁলোকক সিপিআইএমৰ বিধায়কে সমৰ্থন আগবঢ়োৱা এনেকৈ সরকার চলি আছিল আৰু আজি চম্পাই সোরেনে 47টা ভোটৰ পক্ষত লাভ কৰিছে আৰু এই মুহূৰ্তত যি দৃশ্য দেখো আমি হায়দৰাবাদৰ পৰা ৰাচি লৈ ঝাৰখণ্ড মুক্তি মৰ্চা আৰু কংগ্ৰেছ বিধায়কসকল অহাৰ এটা দৃশ্য আসলতে তেওঁলোকক লৈ অনা হৈছিল আৰু ইয়া ফুলৰ টুপাৰে এনেকৈ তেওঁক অভিনন্দন জ্ঞাপন কৰিছে শুভেচ্ছা জ্ঞাপন কৰিছে আস্থা ভোটৰ পূৰ্বে অনা হৈছিল বিধায়কসকলক তেওঁলোকক দুটা দিন হায়দৰাবাদত ৰখা হৈছিল বা হায়দৰাবাদত তেওঁলোকে সময় পাৰ কৰিলে তাৰ পিছত তেওঁলোকক দেৱাবাৰে লৈ অনা হ'ল Punor
মাধ্যম বিতর্কক লৈ প্রতিবাদমুখর রাজ্য জিলা জিলা আসুয়ে রূপায়ণ করেছে প্রতিবাদী কার্যসূচী শিবসাগরত শিক্ষামন্ত্রীর প্রতিকৃতি দাহ করে আসুয়ে সাব্যস্ত করেছে উত্তাল প্রতিবাদ শিক্ষামন্ত্রী বিরোধী স্লোগানেরে উত্তাল করে তুলিলে শিবসাগরের রাজপথ মাতৃভাষা মাধ্যমক গুরুত্ব দিয়ার দাবিরে শিবসাগর জেলা ছাত্র সংস্থায় দিলে প্রতিবাদী স্লোগান প্রতিবাদর মাজতে আরক্ষী আর আসু কর্মীর মাজত লাগে হতাহতি রেহান্দ্রভাটে প্রতিবেদন আগবাইছে আমাৰ সাংবাদিক প্ৰদীপ গগৈ নবম শ্ৰেণীলৈকে বিজ্ঞান আৰু গণিত বিষয়টো ইংৰাজী মাধ্যমত অধ্যয়ন কৰোৱাৰ যি ব্যৱস্থা কৰিছে অসম চৰকাৰে তাৰ তীব্ৰ বিৰোধিতা কৰিছে সদৌ অসম ছাত্ৰ সন্থাই আৰু সেই কেবিনেটৰ সেই সিদ্ধান্তৰ বিৰোধিতাৰে আজি শিৱসাগৰ জিলা ছাত্ৰ সন্থাই শিৱসাগৰ দলমুখ চাৰিআলিত তীব্ৰ প্ৰতিবাদ সাব্যস্ত কৰিছে তেওঁলোকে অসম চৰকাৰৰ শিক্ষামন্ত্ৰী ডক্টৰ ৰমেশ টেগুৰ প্ৰতিকৃতি দাহ কৰি প্ৰতিবাদ সাব্যস্ত কৰিছে এয়া মই দেখুৱাইছো শিৱসাগৰৰ দলমুখ চাৰিআলিত সদৌ অসম ছাত্ৰ সন্থাই প্ৰতিক্ৰিয়া তীব্ৰ প্ৰতিবাদ সাব্যস্ত কৰিছে আমি তেওঁলোকে জাতি মাটিৰ কথা কোৱা চৰকাৰ আছে ভাৰতীয় জনতা দলে জাতি আৰু মাটিৰ কথা কয় কিন্তু সেই জাতি মাটিৰ কথা কোৱা এই চৰকাৰখনে ভাষাটো ধ্বংস কৰিছে আৰু মুখৰ মাত হৈ নে ষড়যন্ত্ৰ লিপ্ত হৈছে এই ভয়ংকৰ ষড়যন্ত্ৰ বন্ধ কৰিবৰ কাৰণে আমি চৰকাৰক কঠোৰভাৱে সকীয়াই দিছোঁ ইতিমধ্যে অসমত কাৰ্যজীৱনৰ প্ৰতিবাদী কাৰ্যসূচী চলি আছে এতিয়াও যদি চৰকাৰে প্ৰতিবাদৰ ভাষা বুজি নাপায় অতি শীঘ্ৰে চৰকাৰৰ বিৰুদ্ধে অতি কঠোৰ গণতান্ত্ৰিক আন্দোলন গঢ়ি তুলিব কিছু উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে এয়া আৰক্ষী আৰু আছু কৰ্মীৰ মাজত হতাহতিৰ সৃষ্টি হৈছে যিহেতু ডক্টৰ ৰমেশ টেগুৰ ইয়াক প্ৰতিকৃতি দাহ কৰি তেওঁলোকে প্ৰতিবাদ সাব্যস্ত কৰিছে মই আৰু এটা ছাত্ৰ নেতাৰ মই ভাষ্য ল'ম তেওঁলোকে আচলতে এয়া দেখিছে উত্তপ্ত পৰিস্থিতি আৰু তাৰে এই প্ৰতিবাদত এই ধৰণে শিৱসাগৰ দলমুখ চাৰিআলিত এই ধৰণে প্ৰতিবাদ সাব্যস্ত কৰিছে কি কব ইংৰাজী বিজ্ঞান আৰু অংক ইংৰাজী পঢ়াবৰ বাবে যি আৰম্ভ কৰিছে মাতৃভাষাক নিয়োগ কৰিবৰ কাৰণে অসম চৰকাৰে এই কথা তেতিয়া মানুহে অসম চৰকাৰে ইতিমধ্যে কৈছে মাধ্যম আন্দোলনৰ প্ৰত্যাহাৰ দাবী কিন্তু যি দিনাখনলৈকে তেওঁলোকে এই মাধ্যমৰ বিষয়টো তেওঁলোকে শিক্ষাটো প্ৰত্যাহাৰ নকৰিব অসমৰ মাতৃভাষা মাধ্যমত অসমৰ ছাত্ৰ ছাত্ৰীসকলে সহজে ইংৰাজী ক'ব পৰাকৈ আৰু মাতৃভাষা ভালদৰে শিকিব পৰাকৈ এটা আন্তঃগাঁথনি ব্যৱস্থা গ্ৰহণ কৰি অসমত পঢ়ি থকা অসমীয়া মাধ্যমৰ বিদ্যালয়বিলাকত যাৰ যাত্ৰ অব্যাহত ৰাখিবৰ কাৰণে আমি চৰকাৰক দাবী উত্থাপন কৰিছো যিদিনালৈকে তেওঁলোকে এই সিদ্ধান্ত বিৰোধিতা তেওঁলোকে বাতিল নকৰে তেতিয়ালৈকে কিন্তু সদৌ অসম ছাত্ৰ সন্থাই নিৰ্বাচনভাৱে প্ৰতিবাদী কাৰ্যসূচী আমি গ্ৰহণ কৰি যাবৰ কাৰণে বাধ্য হ'ম সাত তাৰিখে আমি মাধ্যমৰ বিৰুদ্ধে অন্বেষণ কাৰ্যসূচী 13 ঘণ্টীয়া অন্বেষণ কাৰ্যসূচী ৰূপায়ণ কৰিছো আৰু অসম চৰকাৰক আমি বাৰে বাৰে তেওঁলোকক সকীয়াই দিছো যিদিনা সললৈকে তেওঁলোকে এই ব্যৱস্থাৰ পৰা আঁতৰি নহয় তেওঁলোকে জনসাধাৰণৰ কথা বা মনৰ কথা বুজি পায় বা ছাত্ৰ ছাত্ৰীসকলৰ অভিভাৱক অভিভাৱিকাসকলৰ মনৰ কথা বুজিবৰ কাৰণে চেষ্টা নকৰে তেতিয়ালৈকে কিন্তু অবিৰতভাৱে তেওঁলোকে এই সংগ্ৰামে আন্দোলনৰ মুখামুখি হ'বৰ কাৰণে তেওঁলোকক প্ৰস্তুত হৈ থাকিবৰ কাৰণে আমি দাবী উত্থাপন কৰিলোঁ এয়াই হৈছে খন্তেক সময় পিছতে আদালতত হাজিৰ কৰোৱা হ'ব প্ৰবঞ্চনাৰ গোচৰত অভিযুক্ত মানস চলিহাক দিছপুৰ আৰক্ষীৰ জিম্মাত আছে দিছপুৰ থানা জেৰাৰ পিছত স্বাস্থ্য পৰীক্ষাৰ বাবে হাস্পতালত স্বাস্থ্য পৰীক্ষাৰ বাবে মানস চলিহাক লৈ যোৱা হৈছে খন্তেক পিছতে আদালতত হাজিৰ কৰিব মানস চলিহাক উল্লেখযোগ্য যে শনিবাৰে আলিপুৰ দুৱাৰত গ্ৰেপ্তাৰ কৰিছিল আৰক্ষীয়ে মানস চলিহাক এখন হোটেলত আত্মগোপন কৰি থকা অৱস্থাত গ্ৰেপ্তাৰ কৰিছিল মানসক আলিপুৰ দুৱাৰত গ্ৰেপ্তাৰ কৰি দেওবাৰে কোকৰাঝাৰত ৰাখিছিল মানসক আৰু দেওবাৰে কোকৰাঝাৰ সদৰ থানাতো জেৰা চলাইছিল মানসক নিশা গুৱাহাটীলৈ অনাৰ পূৰ্বে কৰোৱা হৈছিল স্বাস্থ্য পৰীক্ষা মানস চলিহাৰ বিৰুদ্ধে দিছপুৰ থানাত ৰুজু হৈ আছে প্ৰবঞ্চনাৰ গোচৰ কেইবাজনো লোকৰ পৰা ধন আত্মসাতৰ অভিযোগ মানসৰ বিৰুদ্ধে ধৃত মানস চলিহাৰ প্ৰবঞ্চনাৰ বলি হৈছিল শৰীৰ চৰ্চাবিদ প্ৰয়াত সিদ্ধাৰ্থ বৰগোহাঁই দালাল মানস চলিহাৰ প্ৰয়াত সিদ্ধাৰ্থ বৰগোহাঁইক দিবলৈ আছিল প্ৰায় 40 লাখ টকা বিগত বৰ্ষৰ 3 জানুৱাৰীত ৰহস্যজনক পথ দুৰ্ঘটনাত মৃত্যু ঘটিছিল সিদ্ধাৰ্থ বৰগোহাঁইৰ মানস চলিহাৰ বিৰুদ্ধে কাইলৈ গোচৰ তৰিব এতিয়া সিদ্ধাৰ্থ বৰগোহাঁইৰ পিতৃয়ে মানস চলিহাক উচিত শাস্তি প্ৰদানৰ দাবী সিদ্ধাৰ্থ বৰগোহাঁইৰ পৰিয়ালে উত্থাপন কৰিছে
আৰিয়া সন্দৰ্ভত যিহেতু আমি ইতিমধ্যে কৈছোঁ যে মানক চলিহাৰ এইবাৰ সিদ্ধাৰ্থ বৰগোহাঁই যিগৰাকী সিদ্ধাৰ্থ বৰগোহাঁই যোৱা বছৰ নিধন হৈছিলে এটা তেওঁৰ মৃত্যু ঘটিছিলে ক্ষমা কৰিব এটা পথ দুৰ্ঘটনাত তেওঁৰ মৃত্যু ঘটিছিলে সিদ্ধাৰ্থ বৰগোহাঁই তেওঁৰ পিতৃ এতিয়া সাজু হৈছে মানক চলিহাক বিৰুদ্ধে আৰক্ষীৰ দ্বাৰস্থ হ'বলৈ সন্দৰ্ভত এক প্ৰতিবেদন আগবঢ়াইছোঁ আমাৰ সাংবাদিক মন বিকাশ বৰগোহাঁইৰ এই মুহূৰ্তে আমি পোনে পোনে যিহেতু মহি বৰগোহাঁইদেৱৰ পৰা আমি জানিব বিচাৰিম যিহেতু তেখেতৰ পুত্ৰ যোৱা বিগত বৰ্ষত যিহেতু দুৰ্ঘটনাগ্ৰস্ত মৃত্যু হৈছিল বা এই মানক চলিহাক আপুনি কিদৰে চিনি পায় মানক চলিহাকতো মই বিশেষকৈ চিনি নাপাওঁ কিন্তু কথা হ'ল কি মানক চলিহাৰ লগত যে মোৰ ল'ৰাই ব্যৱসায় কৰিছিলে এই কথাখিনি মই জানিছিলোঁ আজি প্ৰায় ডেৰ বছৰ দুবছৰ আগতেই জানিছিলোঁ আৰু এটা সময়ত এই মানক চলিহাৰ লগত এই আলু পিঁয়াজ বা আদিকে ব্যৱসায় মানে এইটো মানে হোলচেল বুলি আমি যিটো কওঁ হোলচেল কৰাৰ ধেমাজিলেও আনিছিলে কেইবাগাৰীও মানে আলু পিঁয়াজ ইয়াতে ব্যৱসায় কৰিছিলে সেইখিনি সময়তে জানিছিলে যে এইটো তেওঁ মানক চলিহাৰ লগত এটা ব্যৱসায় আৰম্ভ কৰিছে কিন্তু পাছলৈ ব্যৱসায়টোত কিন্তু যে মানক চলিহাৰ পৰা যে পইচাখিনিটো ব্যৱসায়টো কি কাৰণে স্তম্ভিত হৈ গ'ল নাজানো বা বন্ধ হৈ গ'ল কিন্তু তেতিয়া তাৰ পাছতে এইটো তেওঁৰ পৰা যে পইচা পাবলৈ আছে এই কথাখিনি বিভিন্ন ধৰণৰ ফোন চোন কৰোঁতে লগৰ ইজন ইজনৰ লগত কথা পাতোঁতে আৰু যিজন ল'ৰাৰ লগত মানে আচলতে যোগাযোগ আছে তাৰ দুজন কেইবাটাও সূত্ৰত বা হৈছে সেই সূত্ৰে আমি জানিছোঁ যে মানক চলিহাই পইচা ইয়াক ভালেমান পইচা দিবলৈ বাকী আছে যাৰ কাৰণে তাৰ ব্যৱসায়ত অলপমান ইয়াৰ নিজৰ মানে ব্যৱসায়ত অলপমান জটি পৰিছিলে সেইখিনি সময়ত বিভিন্ন ধৰণৰ পইচা পাতি দিব সময়ত তাক কোৱা যায় এবাৰ কোনোবা এটা সময়ত মই মানক চলিহালে ফোন কৰোঁতে নাপায় কোনো বায়েকক নে ভনীয়েকক ফোন কৰা মই শুনিছোঁ সেই কৈছে যে সি কিন্তু ক'ত আহিব তেনেকৈ কৰিলে নহ'ব পইচাটো মোক দিবই লাগিব সেইটো তেনেকৈ কোৱাৰ কাৰণে এতিয়া বায়েকে তেতিয়া কৈছে যে দিব সি অলপমান প্ৰব্লেমত হৈছে তাৰ লোকচান হৈছে ই ক'ত আছে বুলি সোধোঁতে তেতিয়া কিবা ক'তে ক'ত আছে এইটো নাজানো কয় এনেকৈ কয় বিভিন্ন ধৰণৰ কথা কয় মাত্ৰ এবাৰ জানিছিলোঁ মই যেতিয়া মোৰ 22 চনতে নেকি 21 চনৰ 22ত মোৰ মানে লিভাৰ প্ৰব্লেম হৈছিলে লিভাৰ প্ৰব্লেমত ই মোক মানে গুৰগাঁৱলৈ গৈছিলে দিল্লী গুৰগাঁৱলৈ লৈ গৈছিলে হাই গুৰগাঁও লৈ যাওঁতে তেতিয়া তাৰ লগৰ ল'ৰা এটাক কোৱা শুনিছোঁ কৈছে তাই আংকুলক গুৰগাঁৱলৈ কিয় নিয় তই হায়দৰাবাদলৈ নাই তই দুটা কাম হ'ব তই ট্ৰিটমেণ্ট কৰা হ'ব আৰু মানক চলিহাক বিচাৰি পোৱা হ'ব তেনেকৈ কথাবিলাক কৈ থকা মই শুনিছিলোঁ কিন্তু তাৰোপৰি ইয়াৰ যিটো দৈনন্দিন কিবাকিবি লিখালিখি থাকে হিচাপ পত্ৰ লিখা থাকে তাতে মই কোনোবা দুই এটা জেগাত ক'ৰবাত ৰিচিভ ফৰ্ম মানক চলি 1 লাখ 1.5 লাখ এনেকুৱা 2 লাখ এনেকুৱা টকা ৰিচিভ কৰাও মই ৰিচিভ পোৱাও মই মানে তাৰ তথ্যটো পাইছোঁ পাছত মই জানিছোঁ যে মানক চলিয়ে যে পইচা এটা হিউজ এমাউণ্ট দিবলৈ বাকী থাকি গ'ল এই কথা আমি জানিছিলোঁ আৰু ঘটনাটো আমি দুৰ্ঘটনা বুলিয়ে ভাবিছিলোঁ এতিয়া আমি হঠাৎ আজিৰ পৰা ৰাতিপুৱাৰ পৰা এটা গুজব হৈছে মোক বিভিন্ন পক্ষৰ পৰা কৈছে যে মানক চলিয়াই মানক বৰগোহাঁইৰ যোগেদি লগ লাগি এইটো এটা মাৰ্ডাৰ হয় এইটো মানে এক্সিডেণ্ট নহয় এইটো এনেকৈ বুলি কৈছে এতিয়া তেতিয়া মোৰ কিন্তু কথা কথা কিছুমান মোক এটা সন্দেহ এটা হৈছে নিশ্চিতভাৱে মানক চলিহাৰ প্ৰসংগ এতিয়া ওলাইছে মানক চলিহাৰ লগত লেনদেন বিশেষকৈ মানক চলিহাৰ লগত তেওঁ ব্যৱসায়ী লেনদেন আছিল আৰু শৰীৰ চৰ্চাবিদ প্ৰয়াত সিদ্ধাৰ্থ বৰগোহাঁই তেওঁৰ পিতৃৰ ভাষ্যয়া যে কি ধৰণে 40 লাখ টকা দিবলৈ আছিলে এই মুহূৰ্তত আমি মানক চলিহা সম্পৰ্কে আৰু কিছু তথ্য জানিবলৈ যত্ন কৰিম সংযুক্ত হৈছোঁ ফোনযোগে আমাৰ সতীৰ্থ বীৰিঞ্চি ডেকাৰ সৈতে বীৰিঞ্চি আপডেট এটাৰ পিছত এটা আহি আছে কিন্তু এইবাৰ মানক চলিহাই কিমানক প্ৰবঞ্চনা কৰিছিল সেই তালিকাখন লাহে লাহে ওলাই আছে এইবাৰ সিদ্ধাৰ্থ বৰগোহাঁইৰ পিতৃয়ে কিছু গুৰুতৰ অভিযোগ উত্থাপন কৰিছে যে কি ধৰণে টকা দিবলৈ আছিলে মানক চলিহাই কিন্তু পলাই ফুৰিছিলে নিশ্চয় গীতাশ্ৰী যে আচলতে প্ৰবঞ্চনাৰ অন্য এটা নাম যেন আচলতে মানক চলিহা তেনে এটা এই মুহূৰ্তত আচলতে ধাৰণা কৰা হৈছে কিয়নো যিগৰাকী মানক চলিহা যেতিয়া তেওঁ প্ৰবঞ্চনা কৰা গোচৰ যেতিয়া ফাদি লৈছে এটাৰ পিছত আনটো আৰু যিসকল আচলতে তেওঁ প্ৰবঞ্চনাৰ বলি হৈছে সেইসকলে ইতিমধ্যে এজন এজনকৈ ওলাই আহি কথাখিনি ছ'চিয়েল মিডিয়াৰ যোগেদি হওক বা সংবাদ মাধ্যমৰ জৰিয়তে হওক সকলোৱে এতিয়া মুকলিকে ক'বলৈ আৰম্ভ কৰিছে আৰু দেখা পোৱা গৈছে যে যিহেতু দুদিন পূৰ্বে তেওঁ যেতিয়া গ্ৰেপ্তাৰ হোৱাৰ পাছত এতিয়া যিহেতু দিছপুৰ আৰক্ষী জিম্মাত আছে আজি তেওঁক পুনৰ আদালতত হাজিৰ কৰি পুনৰ তেওঁক কাষ্টডিত ল'ব গতিকে এই মুহূৰ্তত দেখা পোৱা গৈছে যে যিগৰাকী সিদ্ধাৰ্থ বুঢ়াগোহাঁই যোৱা বছৰ এটা ৰহস্যজনক দুৰ্ঘটনাত তেওঁ মৃত্যু হৈছিল তেওঁৰ পৰিয়ালে এই মুহূৰ্তত অভিযোগ কৰিছে যে কেইবা লক্ষাধিক টকা
আচলতে এই মানক চলিহা দিবলৈ বাকী থাকিল। গতিকে অন্য আৰু বহু লোকে আচলতে বিভিন্ন ধৰণত এইজন প্ৰবঞ্চক মানক চলিহাৰ বিৰুদ্ধে ইতিমধ্যে গোচৰ ৰুজু কৰিছে। কাৰোবাক যদি আলু পিঁয়াজ দিয়াৰ নামত লুটিছে, কাৰোবাক চাকৰি দিয়াৰ নামত লুটিছে, কাৰোবাক কোনোবা উচ্চ পদস্থ বিষয়াক আচলতে সন্তুষ্ট কৰাৰ নামত কাৰোবাৰ পৰা টকা লৈছে। গতিকে এই ক্ষেত্ৰত এই মানক চলিহা কোনোফালে আচলতে কম নহয়, তেওঁ যাক যেনেকৈ পাইছে তেনেকেই আচলতে লুটিছিল। গতিকে এই মুহূৰ্তত যিহেতু দিছপুৰ আৰক্ষী জিম্মাত আছে, আৰু কোন কোন ব্যক্তি আচলতে এই মানক চলিহাৰ বিষয়ে অভিযোগ দিবলৈ সেয়া যথেষ্ট লক্ষণীয় হ'ব, যিহেতু প্ৰায় 5-7 দিন তেওঁক আচলতে আৰক্ষীয়ে জিম্মাত ৰাখিব। গতিকে এই সময়ছোৱাত কেৱল যে আলফালৈ এজন যুৱকক প্ৰৰোচনাৰে পঠিয়াইছিল সেই অভিযোগতে অভিযুক্ত নহয়, তেওঁ বিভিন্ন ধৰণৰ দালালি কৰিছিল, অভিযোগ এতিয়া তেওঁৰ বিৰুদ্ধে উত্থাপন হৈ আছে। আৰু বিশেষকৈ মানক চলিহা বিৰুদ্ধে প্ৰয়াত সিদ্ধাৰ্থ বৰগোহাঁই শৰীৰ চৰ্চাবিদজনৰ পিতৃয়ে এতিয়া অভিযোগ উত্থাপন কৰিছে যে 40 লাখ টকা দিবলৈ আছিলে। এই ধৰণে বিভিন্নজনৰ অভিযোগ, প্ৰবঞ্চনাৰ অভিযোগ মানক চলিহাৰ বিৰুদ্ধে উত্থাপন হৈছে। আৰক্ষীৰ সোধা পোছাত নিশ্চয়কৈ আৰু কিছু কথা ওলাব। বীৰ সি, আমি বিদায় লৈছোঁ আপোনাৰ পৰা, ধন্যবাদ। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথা। আহা এক্সামৰ ৰিভিজন কা বিজেপি যোগদান কাৰ্যসূচী, বিজেপি যোগদান কৰিলে কমল কুমাৰ মেধিয়ে। ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতা আৰু লগতে মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাৰ উপস্থিতিত কমল কুমাৰ মেধিয়ে আনুষ্ঠানিকভাৱে যোগ দিলে ভাৰতীয় জনতা পাৰ্টীত। কমল কুমাৰ মেধিৰ লগতে গেৰুৱা হ'ল কংগ্ৰেছ নেতা কুলদীপ বৰুৱাও। 2021ৰ বিধানসভা নিৰ্বাচনত কংগ্ৰেছৰ প্ৰাৰ্থী আছিল কুলদীপ বৰুৱা। চিপাঝাৰ সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা আগবঢ়োৱা কুলদীপ বৰুৱা পৰাস্ত হৈছিল বিজেপিৰ প্ৰাৰ্থী পৰমানন্দ ৰাজবংশীৰ হাতত। কমল কুমাৰ মেধি লগতে কুলদীপ বৰুৱাৰ লগতে বিজেপিত যোগদান কৰিছে একেলগে কেইবাজনো টিএমচি নেতাই। ইপিনে লংকাৰ 7 নম্বৰ ৱাৰ্ডৰ পাৰিষদ ৰাজীৱ চন্দ্ৰ শীলে পিতৃৰ মৃত্যুৰ 7টা দিনৰ ভিতৰতে বা 7 দিনৰ দিনা তেনেকৈ আহিয়ে যোগ দিলে ভাৰতীয় জনতা পাৰ্টীত। অসমত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ ডুপ্লিকেট দেখাই শুনাই হুবহু প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ দৰে, একেই মুখমণ্ডল, একেই সাজ সজ্জা। নাম তেওঁৰ হৰেকৃষ্ণ দাস। ছ'চিয়েল মিডিয়াত অসমৰ মোদী ৰূপে ভাইৰেল হৈছে হৰেকৃষ্ণ দাস। আৰু তেওঁক চাবলৈ বা এই ৰূপত তেওঁক চাবলৈ বিভিন্নজনৰ মাজত তেওঁ এইধৰণে চৰ্চিত হৈ থাকে প্ৰধানমন্ত্ৰীৰ ডুপ্লিকেট হিচাপে, প্ৰধানমন্ত্ৰীৰ লুকালাইক হিচাপে। মানৱ সদৃশ ৰবট পঠিয়াবলৈ এইবাৰ মহাকাশলৈ সাজু হৈছে ইছৰো। ইছৰোৰ পৰৱৰ্তী মিছন গগনযান। গগনযানক লৈ ইছৰো ব্যস্ত, কিন্তু গগনযানত মহাকাশচাৰী পঠিওৱাৰ পূৰ্বে মানৱ সদৃশ ৰবট লৈ মহাকাশ যাত্ৰাৰ বাবে সাজু হৈছে ইছৰো গগনযান অভিযানৰ জৰিয়তে। মানৱ সদৃশ ৰবট ব্যমিত্ৰাই এই বছৰৰ জুলাই ছেপ্টেম্বৰৰ ভিতৰতে যাত্ৰা কৰিব মহাকাশলৈ। ইছৰোৰ এই গগনযান অভিযান হ'ব এক পৰীক্ষামূলক অভিযান। 2025ত ইছৰোৱে মহাকাশলৈ প্ৰেৰণ কৰিব মহাকাশচাৰী। মানৱ সদৃশ ৰবট ব্যমিত্ৰা নামৰ অৰ্থ হৈছে ব্যম মানে মহাকাশ আৰু মিত্ৰ মানে বন্ধু। হিন্দী ইংৰাজী ভাষা ক'ব পাৰে ব্যমিত্ৰাই। অতি ক্ষুদ্ৰ মধ্যাকৰ্ষণিক ক্ষেত্ৰত পৰীক্ষা নিৰীক্ষাৰ বাবে সক্ষম ব্যমিত্ৰা। আৰু ইফালে মহাকাশযানৰ বিভিন্ন মডিউল পেৰামিটাৰবোৰ চোৱা চিতা কৰিব পাৰে বা ব্যমিত্ৰাই মহাকাশচাৰী মানুহৰ দৰে সদায় সহযোগ কৰাটো সক্ষম। মানুহৰ জীৱন ৰক্ষাৰ বাবে প্ৰয়োজনীয় গোটেই কাম কাজ কৰিবলৈ সক্ষম ব্যমিত্ৰা। ইতিমধ্যে কেন্দ্ৰীয় বিজ্ঞান আৰু প্ৰযুক্তিবিদ্যা বিভাগৰ কেন্দ্ৰীয় মন্ত্ৰী স্বতন্ত্ৰ মন্ত্ৰী জিতেন্দ্ৰ সিঙে প্ৰকাশ কৰিছে এই তথ্য। ইছৰোৱে 2023ৰ 21 অক্টোবৰত প্ৰেৰণ কৰিছিল প্ৰথমখন মানৱবিহীন গগনযান। সেয়া টেষ্ট মডিউল এটা আছিলে, টেষ্ট কৰা হৈছিলে পৰীক্ষামূলক। সেয়া গগনযানৰ কিছু এধাপ এধাপকৈ আগবাঢ়িছিলে বা প্ৰথম এটা পদক্ষেপ আছিলে। কোৱা হৈছিল টেষ্ট ভেহিকেল ডেভেলপমেণ্ট ফ্লাইট, চমুকৈ TVD-1।
ৰাজপথৰ মৃত্যুৰ কিৰিলি কেইবাটাও দুৰ্ঘটনা সংঘটিত হৈছে ৰাজ্যত। শেহতীয়াকৈ ডিব্ৰুগড়ত আৰক্ষীৰ কাণ্ড জ্ঞানহীনতাৰ ফলত ভয়ংকৰ এক পথ দুৰ্ঘটনা ঘটি গ'ল। জনশূন্য অন্ধকাৰ পথত আৰক্ষীয়ে স্থাপন কৰিছিলে বেৰিকেড, যাৰ ফলত ভয়ংকৰ এই দুৰ্ঘটনা। আৰক্ষীবিহীন বেৰিকেডত বেৰিকেড পহতিয়াই মুখামুখিকৈ খুন্দা মাৰিলে দুখন বাহনে, এফালে বলেৰ' পিক আপ আৰু আনফালে ডাম্পাৰ। সংঘৰ্ষত মৃত্যু ঘটিছে এজনৰ। পুৱা 5 বজাত সংঘটিত এই দুৰ্ঘটনা, নিহত তথা আহতসকলক 7 বজালৈকে আবদ্ধ হৈ থকা অৱস্থাৰ পৰা উদ্ধাৰে কৰিব পৰা হোৱা নাছিল। দুৰ্ঘটনাৰ পিছতে আৰক্ষীয়ে তাত চলাইছিল উদ্ধাৰ অভিযান। দুঘণ্টাৰ পিছত উদ্ধাৰ কৰি অহা তাত গোটেই ব্যৱস্থাৰ বাবে যা যোগাৰ কৰা হ'ল আৰু তাত 3 জনক ভৰ্তি কৰোৱা হৈছে হাস্পাতালত। তেওঁলোকৰ বহুতৰে অৱস্থা সংকটজনক, MCHলৈ প্ৰেৰণ কৰা হয়। গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত দুজনক, তেওঁলোকৰ অৱস্থা অধিক বেয়া। দুৰ্ঘটনাটো ইমানেই ভয়ংকৰ আছিল যে সংঘৰ্ষৰ পিছতে ভাঙি চুৰমাৰ হৈ যায় দুয়োখন বাহন। ডিব্ৰুগড় বাইপাছৰ বকপৰা খনিকৰত পথত সংঘটিত হৈছে এই ভয়ংকৰ দুৰ্ঘটনাটো। আৰু এই মুহূৰ্তত আন এটা দুৰ্ঘটনা খবৰ হাজোৰ নয়নপুৰত, য'ত এটা ভয়ানক পথ দুৰ্ঘটনা সংঘটিত হৈছে। পথত ৰৈ থকা বাহনত প্ৰচণ্ড খুন্দা মাৰিলে দুচকীয়া বাহনে আৰু মাজনিশা সংঘটিত এই ভয়ংকৰ দুৰ্ঘটনাত মৃত্যু ঘটিছে এজনৰ। মৃত লোকজন তমল মালাকাৰ। দুৰ্ঘটনাত আহত তমলৰ ভাতৃ সংঘজনক অৱস্থাত ভৰ্তি কৰোৱা হৈছে GMCHত। নিশা প্ৰায় 1 বজাত পাখামেলা চকৰ পৰা নিজৰ দোকান বন্ধ কৰি হাজোৰ ৰাজা বজাৰৰ নিজ ঘৰলৈ উভতাৰ বাটত দুৰ্ঘটনাত পতিত হয় দুই ভাতৃ। আৰু আন এটা দুৰ্ঘটনা বৰপেটাৰ হাউলিত শোকাবহ পথ দুৰ্ঘটনা, য'ত তীব্ৰবেগী ডাম্পাৰৰ খুন্দাত প্ৰাণ হেৰুৱালে এগৰাকী চাইকেল আৰোহীয়ে। হাউলি জুনিয়ৰ কলেজৰ সমীপত এই দুৰ্ঘটনাটো সংঘটিত হৈছে। ডাম্পাৰৰ খুন্দাত মৃত্যু ঘটিছে জয়কৃষ্ণ শীল নামৰ ব্যক্তিজনৰ। চাইকেলেৰে কামলৈ যোৱাৰ সময়তে ডাম্পাৰে মহতিয়াই থৈ যায় জয়কৃষ্ণ শীলক। ঘটনাস্থলীত হাউলি আৰক্ষী উপস্থিত হৈ তদন্ত আৰম্ভ কৰিছে। দুৰ্ঘটনা সংঘটিত কৰা ডাম্পাৰখন জব্দ কৰে। দীৰ্ঘদিন ধৰি হাউলিত অব্যাহত আছে কিন্তু ডাম্পাৰ চালকৰ দুৰাত্ময় আৰু এই ক্ষেত্ৰত ব্যৱস্থা ল'বলৈ স্থানীয় ৰাইজে আহ্বান জনাইছে। আৰু গহপুৰৰ আন এটা দুৰ্ঘটনা, গহপুৰত দুৰ্ঘটনা এটা সংঘটিত হৈছে। টিঙালিপৰিত বাঁহৰ দলং ভাঙি সৰি পৰিলগৈ তলত এখন চাৰিচকীয়া বাহন। দুৰ্ঘটনাৰ পিছতে বাহন এৰি পলায়নো কৰিলে চালকে। নম্বৰ প্লেট নাছিলেই বাহনখনত, ৰঙা ৰঙৰ এই বাহনখন আপুনি দেখিছে। আৰু এই বাহনখনৰ সন্দেহ কৰিছে স্থানীয় লোকে যে বাহনখন চুৰ কৰি অনা বাহনো হ'ব পাৰে। দুৰ্ঘটনাগ্ৰস্ত বাহনখন চুৰি কৰি অনাৰ সন্দেহ গাঁওবাসীৰ, কিয়নো দুৰ্ঘটনাৰ পিছতে বাহন এৰি পলায়ন কৰিলে চালকে। বৰ্তমানলৈকে দুৰ্ঘটনাস্থলীত উদ্ধাৰ হোৱা নাই বাহনৰ কোনোগৰাকী। ইয়াৰ সৈতে সময় হ'ল এতিয়া বাতৰিৰ পৰা বিদায় লোৱাৰ। ইয়াৰ পিছতে খবৰ লৈ আহি আছে কৃপাঞ্চলে। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল।